বুজনী বা কেতিয়া আহে জানো, বুজনীৰ ওচৰত আকৌ সৰুকে মোবাইল ফোন এটাও নাই নহয়, জীয়েকে কৰিলেহে কয়, কেতিয়া আহে জানো তাকে নহয় নেকি চোৱাচোন। এপাত কোন গলা, ঐ মুখত কোন সোমাই আছে কৰ মোৰ তাইটো হে কিয় লাগে, অ বাইদেউ দেখোন, অ মই ঘৰখন ৰখিবলৈ দিলো, এতিয়া কেনেকে কি ৰখিত নাই, সব ঠিকে আছে, এই বাইদেউ ওলালেহি, আমি বোলো তামোল এখন খাওঁ, এইখিনি বাইদেউ ঘৰ ফালে ভাল ভাল, এই ভাল খবৰ এটা শুনিছো, এই কেলে সেই বোলে ছোৱালী বিয়া দিবা আমাৰ, তাকে বিয়ালে নিমন্ত্ৰণ দিলে নাই আকৌ, বিয়ালে নিমন্ত্ৰণ দিম হে নাই, এতিয়া তোমাক দিম, সোনকালে সেই দিব লাগে আকৌ, তেতিয়াহে কামে মানে কৰি মেলি সহায় কামে মানে সহায় কৰিবা দেই, পাছফালে দৰজাখন মাৰি থৈছো, তোকে দায়িত্ব দিছো কি কৰিছ নাজানো, মই আগফালে আছো কি কয় সেইকাৰণে দৰজাখন মাৰি থৈ আহিছো আকৌ, তই বোৱাৰীয়ে পেক নহয় কিবা এটা গণ্ডগোল কৰিছে, তাকে চাব লাগিব, এই অ কঁকালটো মমাই আহিছে দেই, মই আকৌ গৰুজনী খিন খিন দেখিলে আকৌ মনটো বেয়া লাগে নহয়, গৰুজনী খিনাইছে নেকি চাব লাগিব, এই অ কঁকালটো ততা আহিছে দেই, গৰুজনী চাবা হাঁহ পাৰ দুটা চাবা, মই সেই পিছে ৰব আমাক বুঢ়ী নাই, আৰু মই দিছো আৰু পিন বোলো, একো নাই এইবোৰ, বুঢ়ী আহিলেহে এইবোৰ দেখে, কোনোৱে অহা নাই, সি আকৌ অকমান গণ্ডগোলে আছে, সেইকাৰণে ময়ো আছো নহয়, ঠিক মই তোক ঘাইজনীকে কোনো আহিব নোৱাৰে, এনেও মতা নাই এতিয়া ঘৰ বুলি ক'লে কেনেকুৱা কেনেকুৱা, তোক মই সেই বিশ্বাস কৰোঁ কাৰণে দি থৈ গলো, পিছে হাঁহ পাৰবোৰ খাবি নাই নাই একো কৰা নাই, সেই মানে মোৰ আকৌ সেই তাকে খাবলৈ দিয়া নাই পাই, লাগিলে বোলো তাই মাংস অকণ আনিব, আমি গোটেইকেইজনীয়ে খাম আৰু খোৱা নহ'ব, সেই বংশৰ পৰা আনি, তাকে এই এই আকৌ অকমান দুই নম্বৰী ঠাণ্ডা এটা আছে, তাই আকৌ সেই কাম বন নকৰে, তোক চাগে গোটেই কাম বন নাই নাই নাই, মই কেতিয়াবা ভাত দালকণ ময়ে বনাওঁ বুলি তাই ভাত দিয়া বনাই মই একো নকৰোঁ, আৰু এইবোৰ অদা চদা বুলি থাকে নহয় খুব আনিলে, নাই নাই কো না না মই নিদো নহয় সেইবোৰ আনিবলৈ, হ'ব মই এ বুঢ়া কেলে ইমান দিন যে কৰিলে, বোৱাৰীয়ে ইয়াত খাইছোনে মৰিছোনে কি যে, আপোনাৰ খবৰ এটা ল'বলৈ আপোনাৰ টাইম নাই নে, আলু দমে দমে আনি থৈ গৈছিলো, গছত অমিতা লাগি আছিলে, সেইফালে তামোল পাণ গোটেই নদন মদন হে, এইবোৰ চব পুখুৰীত মাছ আছে কিবা আছে, হাঁহত গঁৰালত হাঁহ আছে, অ তাই মাৰি মাৰি এটা এটা খাইছ চাগে আৰু বুলি ভালকে আছ, আৰু কি লাগে তোক, ই অকল খোৱাটো যেন মই ইয়াত কেনেকে আছো কি মেলিছো আপুনি জানো, জানে মতা মানুহ এটা নাই, বগীক দায়িত্ব দি থৈ গৈছো চাব, মই বগীক দায়িত্ব দিলে হব নহয়, লোকৰ মানুহ এজনীক কেনেকে দায়িত্ব দি থৈ পিনি, আপুনি বগী মোৰ বিশ্বাসী মানুহ, বিশ্বাসী মানুহ বিশ্বাসী মানুহ, ৰব আপোনালে চিঠি এখন আছে, এখন লওক ডালিমিয়া দি থৈ গৈছে এখন, মৰমৰ দিলে চৰি মৰম লবি, তই নথকা খবৰটো মই পালো, তই নথকা সুযোগ লৈ তোৰ ছাগলী নখাই মোৰ ঘৰত লচ লচকে পাণখোপা খাই পেলালে, অ ভাবিয়ে মোৰ অন্তৰখন কঁপি উঠে, হা মোৰ ছাগলীয়ে খালে, তোৰ কলি ছাগলীজনীয়ে তোৰ বগী ছাগলীজনী বৰ দুষ্ট, সিহঁতি আহি গোটেই ঘৰ মোৰ পাণমখা গোটেই শাকনি মুখা খাই পেলালে, তোৰ ঘৰত খেদি খেদি থৈ আহো, তোৰ ইফালে জপনা ভগা আকৌ গুচি আহে, জপনা মাৰি থৈ আহো, মই বোৱাৰীক কৈ কৈ নোৱাৰিলো, বোৱাৰীয়ে অকল মোবাইলটো পিটিকি থাকে, আপুনি সেইটো ভুল গাইছে, ভুল গাইছে, আপুনি মোবাইল টিপি থকাটো ভুল গাইছে, মই কেলা চিঠিখন পঢ়ি চাইছিলো, তেতিয়া দেখোন মোবাইলৰ কথা ইয়াত উল্লেখে নাই, আপুনি এনেই কৈছে হয় নাই, ভালকে পঢ়ক, জপনা খোলা বুলি কেনে লিখিব, হে জপনা খুলি পেলানি তই মানুহ কলে যা, হে কেনেকে যাব পাৰে ছাগলী মোৰ ঘৰৰ পৰা কেনেকে চা যাব পাৰে, হে সেইবোৰ চাকৰি নিদিয় কলে যাওঁ, মই ঘৰডালতে সোমাই থাকো, আপুনি নোহোৱাৰ পৰা মই এপাকৰো মিঘলৈও যাব পৰা নাই, হে মই কিয় লাষ্টলৈ পঢ়ি চাওক, লাষ্টলৈ পঢ়ি চাওক লিখিছে, হে বোলে ৱাল দি লবি যদি সেই ছাগলী পুহি
দিব নোৱাৰো। আপুনি পঢ়কচোন পঢ়ক, আৰু এপাত আছে পঢ়ক তল। লাখে লাখে ধনগাল বিউটি পাৰ্লাৰলৈ গৈ গৈ বোৱাৰী খৰচ কৰিবলৈ ক, ফেশ্বন দিবলৈ ক, জোৰে জোৰে কাপোৰ লৈ, কিন্তু ঘৰৰ ইফালে বোলে জপনাখন দিবলৈও তহঁতৰ অকাম নাই। বুজাই ছোৱালী ঘৰত ৰৌ বৰালি চিতল পুঠি খাই খাই বোলে তেল বহালে নহয়, বোলে ছাগলী গৰুকিটাকো আপুনি শিক্ষা অকমান দিব, শিক্ষা দিব নোৱাৰিলে ঘৰত বোলে ৱাল মাৰি যাব। তলফালে আৰু আছে, আপুনি সহ্য কৰিব নোৱাৰিব, মোৰ ফালে দিয়ক দিলা চৰি। এয়া মোৰ লাষ্ট ৱাৰ্নিং, যদি তই গেট দি নল তেতিয়াহলে আইনী ব্যৱস্থা ল'ব বোলে। মৰমৰ তিলা চৰি, তই এক নম্বৰৰ ভিক্ষাৰী, তোৰ টকা নাই, তোৰ মাটি বাৰী নাই, সেইকাৰণে তোৰ বেছি পুতনি ছাগলী গাল বোলে ছাগলী গাল বোলে সেই আপুনি বোলে আপুনি বোলে জানি শুনি বোলে সিহঁতৰ ঘৰলৈ পঠিয়াই, এইটোও আছে ইয়াত ক'লে তাই এই ডালি গালি গাড়ী উলিয়া আই ভাইক মা গাড়ী আনিবলে ক সোনকালে। ঐ ৰ ৰ, মই ভাইক কাইলৈ ফোন মাংগে ৰ। আহিলে খুৰীদক নেমাতিব বোলো, গাড়ীত খাই লৈ যাওক, বেলেগ একদম বেলেগ খঙত আছে, আজি আপানি বাবগে নেকি ডালিমি চিন্তা, আপুনি যাওক যাওক মোৰ সোনকালে যাব লাগে, যাব যাব যাওকচোন যাওক, মোৰ বুঢ়ী ওচৰলৈ যাবলৈ ভয় লাগিছে। কি কৈছে বুঢ়ী আকৌ, বহুত দিন আকৌ মোৰ পিঠিত ঔবগা বচাও নাই, আজি বাচিবলৈ হলে ৰক্ষা নাই, আকৌ ডালিমিৰ ওপৰত এনেই খং উঠি আছে। বুঢ়ীনো ক'ত আছে? বুঢ়ী ভিতৰত আছে, যাওকচোন যাওক, কাৰো কি কৈ আছে বৰ্তমান, আই এইটোৱে কথা পাতিবলৈ পালে একেবাৰে ৰক্ষাই নাই তাৰ, মই এই কিবা কথা খুৱাই লওঁ। ঐ ভাই লেকচাৰ কম কৰ, কাম বেছি কৰ, যাই উলিয়া সোনকালে ঐ দক্ষিণ হিঙোৱাত নমাই দিবি মোক, ক'ত দক্ষিণ হিঙোৱাত। ভৰিখন আকৌ আপোনাক কিন্তু মানিব লাগিব দেই, লৈ আহিলে তাৰমানে বাৰু ভালে কৰিলে, যি কৰিলে গেট এখন লাগে, মই এনেও আপোনাক কৈয়ে আছিলো ভাল কৰিলে ভাল কৰিলে দেই, এতিয়া ডালিমি মোক বন্ধ হৈ যাব। অ' ভাই গমন্তী কৰিলি যে, এইফালে কোনে নমাব হা, সজাটো তই এনেই নাপাওঁ নহয় ভাটো, এতিয়া মোৰ সময় গ'ল, ৰাতি উঠি খাবলৈ নালাগে সেইকাৰণে দি পঠাইছিলে, এতিয়া আৰু বুঢ়ীটাও বৰ বেলেগ এটা আনি দিম, সেইকাৰণে আপুনি খাই দিব, গেটখন নমাই থৈ যাওক, গেট আনি একদম জমা আনিলো, কোনোবাই আকৌ চিঠি দি আকৌ মোক এই ইটিকিং কৰিছিলে নহয়, পাইছে চাগে এতিয়া পকৰ মই পুইছে। অ তাৰমানে কি মই দিছো বুলি ভাবিছা নেকি, কিমান তই মোক অপমান কৰিলি, সেইবোৰতো মনত নাই, নাই নাই দিয়া হে, মই লিখিবই নাজানো, দিম গম পাই যাবি, মই বাৰু লোকৰ ওচৰতো এনেই এনেই কেলেই খাম বাৰু, এই বোৱাৰীয়ে চাগে এইবোৰ মিছা মিচিকে নিজে আখৰ লিখি দিছে নেকি, আকৌ আখৰবোৰ চিনি পোৱা নাই, তই তহঁতৰ ঘৰলৈ গেট আনিলি নেকি, ঐ গেট আনি লিখি নেকি পাৰ্টিটো দে, আকৌ উলিয়াই আকৌ পাৰ্টিটো কি আনিছ, ইমান ধুনীয়া গেট আনিছ,
মিঠাই বিস্কুট কিনা কিনি বোলো আনিছে নেকি আকাই বিস্কুট কত পাই যখন দাম গেট আনব পাইলে বিস্কুট আনব না পয়সাগাল গুছি গলো মানে লই আনলো নয় তুই দালি যত লাগি লই আনলো এই ডালিমে মোক চিঠি এখন দিলে কি কোথায় তই বোলে সেই গৌ ছাগলী পুহি দেখাই সব বোলে ঘর সেই সম্ভালিব নয় গেট এখন দি লবি বোলে গেট এখন দি লবি ধে যেটি লিখি ইমান অপমান করে তো কি কমা মোক কান্দি বোলে বাকি বড় খং এটা দিলে খঙতে লই আহিল বাপাকে এতিয়া চিন্তা করছো গোটে পয়সাগাল গল ওই কি কোথায় তই হেৰ হেৰ সেই ডালিমিয়ে একে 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 সেই আখৰে লিখিব নাজানে কি পাছ কেনেকে লিখিলে সেইখন ঠিকি তাই বুয়াইয়ে লিখিছে বুয়াইয়ে মই সেদাক লও নামানো হেৰ মোক ইনে এনে বেয়া চা নাপাব হেৰ মই আৰু পঢ়িবই নাজানো শুনিবই নাজানো একোডাল নাজানো মই বা কেনেকে চিঠিখন লিখিম তই কোৱা কথাটো মিছা নহয় তাৰমানে এয়ে বুদ্ধি ভাঙিলে যি হল হল ভালেই হল কিলে চৰি ঘৰলে গেট আহি গল।